এই মডেলটো প্রস্তুত কৰিবৰ বাবে আমাক প্ৰয়োজন হ'ব পাঁচটা পেলনিয়া পেন, এটা কাঠৰ টুকুৰা, এটুকুৰা কাগজ, কেচি আৰু আঠা। প্ৰথমতে আমি কাঠৰ টুকুৰাটো স্কেল আৰু পেনৰ সহায়ত সৰু সৰুকৈ চিন দি ল'ম। তাৰপিছত আঠাৰ সহায়ত আমাৰ কাটি থোৱা পেনকেইটা চিন অনুযায়ী কাঠৰ টুকুৰাটোত লগাই যাম। ইয়াৰ পাছত পেনকেইটা সঠিকভাৱে ৰাখিবলৈ পুনৰ আৰু অলপ অতিৰিক্ত আঠা আমি ব্যৱহাৰ কৰিম। এতিয়া কাঠ টুকুৰাত জোখ লৈ আমি সৰু বগা কাগজ এটুকুৰা কাটি উলিয়াম। এই বগা কাগজ টুকুৰাত ভাগ কৰি স্থানীয় মানসমূহ একাধিক্ৰমে একক, দশক, শতক আৰু হাজাৰৰ বাবে লিখি উলিয়াম। কাগজৰ টুকুৰাটো লিখাৰ পাছত দেখিবলৈ এনেধৰণৰ হ'ব। এতিয়া সেই কাগজৰ টুকুৰাটো আঠাৰ সহায়ত আমি কাঠ টুকুৰাত লগাই দিম আৰু আমাৰ মডেলটো সম্পূৰ্ণ হ'ব। মডেলটো দেখিবলৈ এনেধৰণৰ হ'ব। আহক এতিয়া মডেলটো ব্যৱহাৰ কৰি কেনেধৰণে স্থানীয় মানসমূহ আমি চাব পাৰোঁ চেষ্টা কৰোঁ। আমি মডেলটোত সৰু সৰু কিছুমান পেলনীয়া মণি আমি ব্যৱহাৰ কৰিব পাৰোঁ। আহাচোন স্থানীয় মানসমূহ আমি মণিৰ সহায়ত জানিবলৈ চেষ্টা কৰি চাওঁ। শতকৰ ঘৰত মণি ভৰালোঁ তিনিটা, দশকৰ ঘৰত ভৰালোঁ পাঁচটা আৰু এককৰ ঘৰত ভৰালোঁ দুটা, অৰ্থাৎ সংখ্যাটো হ'ব 352। একক, দশক আৰু শতকৰ পাছত এইবাৰ আমি হাজাৰৰ ঘৰত মণি ভৰাই চাম। এতিয়া আমি হাজাৰৰ ঘৰত মণি ভৰালোঁ তিনিটা, শতকৰ ঘৰত পাঁচটা, দশকৰ ঘৰত এটা আৰু এককৰ ঘৰত এটাও নাই, অৰ্থাৎ সংখ্যাটো হ'ল 3510। এইবাৰ আমি একক, দশক, শতক আৰু হাজাৰৰ উপৰিও 10,000 বা অযুতৰ স্থানীয় মানুহলৈকে গণনা কৰি চাম। এতিয়া আমি অযুতৰ ঘৰত ভৰাম দুটা গুটি, হাজাৰৰ ঘৰত ভৰাম এটা গুটি, শতকৰ ঘৰত ভৰাম তিনিটা গুটি, দশকৰ ঘৰত এটাও গুটি নভৰাওঁ আৰু এককৰ ঘৰৰ পৰা এটা গুটি, অৰ্থাৎ সংখ্যাটো হ'ব
21301।